আজি ঈদ হয় আৰু লগতে আমাৰ ভিডিঅ' দিয়াৰো কিবা এলিয়েন দেখিছেনে মই আপোনালোকক আজি এটা এলিয়েন দেখাম তেতিয়াহে গম পাম যে আপোনালোকে মোক কেনেকৈ হেল্ল' ফ্ৰেণ্ডছ গুড আফটাৰনুন আশা কৰোঁ আপোনালোকৰ সকলোৰে খবৰ ভালেই আমি এটা নতুন ভিডিঅ' লৈ আহিছোঁ এবাৰ আপোনালোকলৈ আজিৰ ভিডিঅ'টো হ'ব আমি কেনেকৈ পুৰণা মেখেলা চাদৰবোৰ নতুনকৈ কেনেকৈ আকৌ ৰিইউজ কৰিব পাৰোঁ অলপ ফেশ্বনেবল কেনেকৈ কৰি তুলিব পাৰোঁ আমি সেনেকুৱা এটা ভিডিঅ' বনাইছোঁ আৰু মানে আপোনালোকে পুৰণা কিছুমান মাহঁতৰ মেখেলা চাদৰবোৰ এনেই বেয়া হৈ যায় ষ্টাইলটো পুৰণা হৈ মাহঁতেও পিন্ধিবলৈ বেয়া পায় কাৰণ অকণমান বেছি কাঢ়া হৈ যায় কালাৰবোৰ সেইকাৰণে আমি ইউজ কৰিব পাৰিম সেইটোকে আপোনালোকক দেখাব ওলাইছোঁ কেনেকৈ আপোনালোকে আকৌ ৰিইউজ কৰিব পাৰে আপোনালোকে এটা মানে ভাল ব্লাউজ হৈ পিনি লৈ পিনি মেখেলা চাদৰবোৰ আকৌ আপোনালোকে ভালকৈ পিন্ধি পিনি মানে ভালকৈ ইউজ কৰিব পাৰিব যাতে এতিয়া আমি কেনেকৈ পিন্ধো সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এতিয়া আজি ঈদ হয় ঈদৰ লগতে আজি আমাৰ ভিডিঅ' দিয়াৰ প্লেন আছিলে অলৰেডি সেইকাৰণে আমি আপোনালোকক এই ভিডিঅ'টোৰ লগতে আপোনালোক সকলোকে আমাৰ ফালৰ পৰা ঈদ মোবাৰক আমাৰ সকলো ভিউৱাৰ্ছ আৰু ছাবস্ক্ৰাইবাৰ্ছসকলক আমাৰ আহোম ছিষ্টাৰ্ছ ফালৰ পৰা ঈদ মোবাৰক আৰু আশা কৰোঁ আপোনালোকৰ এই ঈদটোৱে আপোনালোকৰ লাইফত কালাৰছ আৰু ফুল অফ হেপিনেছ আনে আপোনালোকৰ লাইফত আৰু যিহেতু এতিয়া কৰোণা টাইম আৰু লকডাউনো হৈ আছে সেইকাৰণে বেছিকৈ চেলিব্ৰেট কৰাটো অকণমান ডিফিকাল্ট হ'ব সেইকাৰণে আপোনালোক ঘৰতে থাকি ভালকৈ ছেফলি আপোনালোকে ঘৰতে চেলিব্ৰেট কৰে যেন এইটো আমাৰ ফালৰ পৰা উইছ আপোনালোকলৈ আৰু আপোনালোকৰ ঈদটো যেন আপোনাৰ ভালে যায় আৰু আমি আজি যিটো মেইন মটিভটো আছিলে আমাৰ আজি কাপোৰৰ কালেকশ্যন নহয় চৰি আমি সেইটো দেখুৱাৰ প্লেন আছিলে তো আমি সেই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আমি বেছি কাপোৰ নেদেখাওঁ প্ৰথমতে আজি দুযোৰে দেখাম কাৰণ ভিডিঅ'টো অলৰেডি বহুতকণ দীঘল হ'লে আৰু বেছি দীঘল হৈ গ'লে আপোনালোকো ব'ৰ পাব সেইকাৰণে বেছি দীঘল নকৰোঁ আৰু আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকিব আৰু আপোনালোক যদি আমাৰ চেনেলটোলৈ নতুন হয় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব আৰু যদি আপোনালোকৰ আমাৰ ভিডিঅ'জবিলাক চাই ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব লগতে যদি ভাল লাগে আপোনালোকৰ চাই পিনি আৰু আপোনালোকে কেনেকুৱা ভিডিঅ' চাব বিচাৰে সেইটো আমাক কমেণ্ট কৰি জনাব আমি আপোনালোকৰ কেনেকুৱা ভিডিঅ' পচন্দ হয় তেনেকুৱা ভিডিঅ' বনাব ট্ৰাই কৰিম কাৰণ আপোনালোকৰ যে আপোনালোক ছেটিছফাই হ'লেহে আমাৰো ভাল লাগিব মনটো তেতিয়াহ'লে আমাৰ ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ আৰু দীঘল কৰি নাথাকোঁ ব'লক এতিয়া ৰাজশ্ৰীয়ে প্ৰথমে যিযোৰ কাপোৰ পিন্ধিব সেইযোৰ দেখাইছোঁ এতিয়া তাই এইযোৰ পিন্ধিব ব্লু কালাৰ আৰু সৰু সৰুকৈ বহুতখিনি কালাৰ আছে ইয়াত সৰুকৈ ফুল কালাৰ আছে বহুতখিনি আপোনালোকে দেখিছে এতিয়া গ্ৰীণ ব্লু য়েল্ল' বহুতখিনি কালাৰ আছে আৰু এযোৰ পিন্ধিব বহুত হেভি হয় কাপোৰযোৰ এযোৰ লগত কেনেকৈ ব্লাউজ পিন্ধিব পাৰি আমি পিন্ধিম এনেকৈ বেলেগো পিন্ধিব পাৰি ষ্টাইলিছ তাতকৈ ষ্টাইলিছো পিন্ধিব পাৰে কাপোৰযোৰ কাৰণ হেভি হয় সেইকাৰণে ব্লাউজটো ইমান হেভি নিপিন্ধো আমি ব'লক এযোৰ প্ৰথমে পিন্ধি লওক এযোৰ পিন্ধিব এতিয়া তেতিয়াহ'লে একেবাৰে পিন্ধাৰ পাছত আপোনালোকক লুকছটো দেখাই আছো বোলো
এটা এলিয়েন দেখাম, আপোনালোকে চাই লওক, তেতিয়া আপোনালোকৰ বেছি ভাল লাগিব, কাৰণ মই কৈ থাকিলেতো ভাল নালাগিব নহয়, এলিয়েন এটা দেখাব গৈছোঁ। ৰ'ব, আপোনালোকক মই এতিয়া এলিয়েনটো দেখাম। এলিয়েন ইফালে এলিয়েন, মোক এলিয়েন নিচিনা লাগে নেকি ফ্ৰেণ্ডছ? মই কমেণ্ট এটা পাইছোঁ, একচুৱেলি মোক পাৰ্চনেলি কৈছে, মোক কমেণ্টটো মানে কমেণ্ট বক্সত কোৱা নাই যে মই এলিয়েন টাইপ বুলি কৈছে, মানে কথা কওঁতে মই বোলে এলিয়েন টাইপত কথা কওঁ, নাজানো কিয় ক'লে। একচুৱেলি মই এক্সপ্ৰেশ্যনছ নিদিওঁ বেছি যে, সেইকাৰণে ক'লে চাগে, একচুৱেলি মই এক্সপ্ৰেশ্যনছ নিদিওঁ যে বেছি, সেইকাৰণে মোক এলিয়েন বুলি কৈছে, মানে মই কোৱা কথাবোৰ বোলে এলিয়েন টাইপত কওঁ, মানে এক্সপ্ৰেশ্যন নিদিওঁ, সেইকাৰণে কৈছে। আপোনালোকে যদি মোক এক্সপ্ৰেশ্যনছবোৰ চেঞ্জ কৰিব বিচাৰোঁ নেকি, কৰিব লাগে নেকি, মানে মই এক্সপ্ৰেশ্যন চেঞ্জ, তেতিয়া আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকে মোক এনেকৈয়ে ভাল পায় তেনেহ'লে এনেকৈ একচেপ্ট কৰি ল'ব, আৰু কমেণ্টো কৰি জনাব, তেতিয়াই গম পাম যে আপোনালোকে কেনেকৈ মোক মানে বিচাৰে। জেনেৰেলি মই তেনেকৈ একচুৱেলি মোৰ যিখিনি ফ্ৰেণ্ডছ তেওঁলোকে জানিবই, কাৰণ মই মানে আৰু চুম্পিহঁতেও জানেই মানে যে মই ইমান এক্সপ্ৰেশ্যনছ দিব নাজানো, মই মানুহজনী ইমান মানে অপেন নহয়, ইমানখিনি মই মানে ইমানখিনি কৈছোঁ, এইটো মানে মোৰ কাৰণে ডাঙৰ কথা মানে। একচুৱেলি মই মানুহৰ লগত ইমান বেছি ফ্ৰী হ'ব নোৱাৰোঁ, ইউটিউবৰ কাৰণে চেঞ্জ হৈছে অলপ, আৰু মানে ফ্ৰেণ্ডছখিনিৰ লগত মই ফ্ৰী হয় বা যিখিনি ক্ল'জ ফ্ৰেণ্ডখিনিৰ লগত মই ফ্ৰী হয়, কিন্তু মানে মই মানে নতুনকৈ লগ পোৱা মানুহক লগত ইমান ফ্ৰী নহয়। সিমানখিনিয়ে ক'বলৈ আছিলে, আৰু কিবা ক'বি? আপোনালোকে যদি আমাৰ এইটো ভিডিঅ' চাই ভাল পায় তেনেহ'লে প্লিজ আমাক লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আমাৰ ভিডিঅ'চবোৰ, আৰু লগতে আমাৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব, তেতিয়া আমাৰ নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনো পাই থাকিব। আৰু আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সামৰিছোঁ, আকৌ আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিঅ' লৈ আহিম, আজিৰ কাৰণে বাই বাই।